হুঁশিয়ার বনাবলে দিয়া নহব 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 আপোনাৰ অসমীয়া হুঁশিয়ার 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 অসমীয়া মানুহ দাদাগিৰি বঙাইৰ সহ্য কৰা নহব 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 অসমীয়া দাদাগিৰি বঙাইৰ সহ্য কৰা নহব নহব খিলঞ্জীয়াৰ প্ৰভুত্বৰ দাবী জনাই বঙাইগাঁৱৰ বিভিন্ন দল সংগঠনে ৰাজপথলৈ ওলাই অহা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে বঙাইগাঁৱত খিলঞ্জীয়া ঐক্য মঞ্চ গঠন কৰা পৰিলক্ষিত হৈছে আৰু সাতটাকৈ ছাত্ৰ সংগঠনে ইয়াতে একত্ৰিত হৈ তেওঁলোকে খিলঞ্জীয়া ঐক্য মঞ্চ গঠন কৰিছে আৰু প্ৰতিবাদ সাব্যস্ত কৰিছে। মই পোনে পোনে প্ৰতিবাদকাৰীসকল যাব বিচাৰিছোঁ যে কি কাৰণে আপোনালোকে প্ৰতিবাদ কৰিছে আৰু খিলঞ্জীয়া ঐক্য মঞ্চ গঠনৰ উদ্দেশ্য কি আপোনালোকে? চাওক, খিলঞ্জীয়াৰ ওপৰত যিটো অত্যাচাৰ চলিছে আৰু সেনেকৈ যোৱাকালি এটা এনেকুৱা ঘটনা হ'ল বঙাইগাঁৱৰ মাজমজিয়াত, বঙাইগাঁও টাউনৰ মাজমজিয়াত আৰোগ্য হস্পিটেল তালা মাৰিব ওলাইছিল কিছুমান গুণ্ডা আহি, অনাসমীয়া গুণ্ডা আহি, বিকাশ সিং আৰু কোনোবা এজন কিবা নামৰ একজন মানুহে, গুপ্তা একজনে। আৰু আমি ক'বলৈ বিচাৰিছোঁ যিকোনো বিনিময়ৰ মূল্যত গুপ্তা তথা সিঙৰ লগত যিবিলাক সাংগু পাংগু আহিছে 24 ঘণ্টাৰ ভিতৰত গ্ৰেপ্তাৰ কৰক। আৰু দেখিছোঁ যে পুলিচ প্ৰশাসনে সদায় এনকাউণ্টাৰ কৰা দেখিছোঁ, গতিকে এওঁলোকক এনকাউণ্টাৰ কৰক য'ত হস্পিটেলৰ তালা মাৰিব আহিছে। এয়া চৰম পৰ্যায় অসমৰ বা বঙাইগাঁও জিলাত, এয়া চৰম পৰ্যায় পাইছে। আমি বহুত ধৈৰ্য ধৰি আহিছোঁ, এটাৰ পিছত এটা এটাৰ পিছত এটা অনা অসমীয়াৰ ওপৰত অত্যাচাৰ চলিছে। অ' ইদিনা দেখিছিলোঁ ৰাজবংশী ল'ৰা এটা ঘৰত যাই গুলিয়াই থৈ গৈছিল, আৰু ইদিনা দেখিছিলোঁ কোকৰাঝাৰত ৰাজবংশী ল'ৰা এটাক ৰেলৱে ষ্টেচনত পিৰিছিল। এয়া সহ্য কৰা নহ'ব। আমি এতিয়া ঐক্য মঞ্চ ওলাইছোঁ, খিলঞ্জীয়া ঐক্য মঞ্চ আজি গঠন হ'ল, আজিৰ পৰা সকীয়াই দিছোঁ বঙাইগাঁৱৰ প্ৰতিজন গুণ্ডাক, সকীয়াই দিছোঁ যিসকলে অনা অসমীয়া, তেখেতসকলক আৰু উঠিব দিয়া নহ'ব। যদি আছে আপোনালোকে ভালকৈ থাকক, একদম শান্ত উচিতাকে থাকক, আমাৰ সৰলতাই দুৰ্বলতা বুলি নাভাবিব। এই মুহূৰ্তত আচলতে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে আৰু খিলঞ্জীয়াৰ প্ৰভুত্ব বিচাৰি ইয়াতে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। মই আছোঁ ইয়াতে জিলা সম্পাদক আছে, তেওঁলোকৰ পৰা জানিব বিচাৰিম যে বাধ্য থাকি আৰু অনাগত দিনত যদি অনাগত দিনত আপোনালোকৰ এই যে দপ্তপন এই দপ্তপনে ছাত্ৰ সন্থাৰ সভাপতি আছে বঙাইগাঁৱত কজৰাটবংশীসকলৰ গৃহভূমি বুলি কোৱা হয়, ইয়াতে প্ৰভুত্ব ক্ৰমাৎ হ্ৰাস পাইছে নেকি? হ্ৰাস পাইছে মানে চাওক, আজি ৰাজনীতিকৰণে আমাৰ পৰিৱেশটো আজি ধ্বংস কৰা এটা চিন্তা হাতত লৈছে। তাৰে আজি উদাহৰণ যোৱা পৰহি যে আৰোগ্য হস্পিটেল বন্ধ কৰিব, কোন শ্ৰী গুপ্তা মানুহে ইয়াত বন্ধ কৰিব পাৰে, ইমান সাহস হ'ল? খিলঞ্জীয়াসকল কি বহি থাকিব ভাবিছে নেকি? খিলঞ্জীয়া ঐক্য মঞ্চ গঠন হৈছে, এই খিলঞ্জীয়া ঐক্য মঞ্চই জিলা প্ৰশাসন যে উচিত যদি ব্যৱস্থা নলয়, এই খিলঞ্জীয়া ঐক্য মঞ্চই কিন্তু ঘৰে ঘৰে গৈ কিন্তু পিজাৰ ব্যৱস্থা কৰিব। আমি কেতিয়াও হাত সাৱতি বহি নাথাকোঁ। লগতে খিলঞ্জীয়াৰ ভূমি ক্ৰয় বিক্ৰয় কৰা এই অখিলঞ্জীয়া জালালসকল সাৱধানে থকাৰ কাৰণে আমি আহ্বান জনাইছোঁ। পৰৱৰ্তী কাৰ্যসূচী কেনেধৰণৰ হ'ব? পৰৱৰ্তী কাৰ্যসূচী আমি যিকোনো পৰ্যায়লৈ যোৱাৰ কাৰণত নিজৰ জাতি মাটি ৰক্ষাৰ কাৰণে যিকোনো কাম কৰাৰ কাৰণে আমি কিন্তু আমি আগবাঢ়ি যাওঁ। আমি কাকো কেয়াৰ নকৰোঁ। আমাৰ ৰঙা চকু দমন নীতিক আমি ভয় কৰি আমি চলা কচৰাজবংশী জাতিৰ লগতে খিলঞ্জীয়া সমাজ ইমান দুৰ্বল নহয়। শেহতীয়াভাৱে দল সংগঠন একত্ৰিত হৈ খিলঞ্জীয়াৰ ইয়াতে অধিকাৰৰ দাবী উত্থাপন কৰিছে আৰু এইদৰে ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰি দাবী জনাইছে যে ইয়াতে অনা খিলঞ্জীয়াৰ আচলতে যি দপদপনি সেয়া কমিব লাগে। কেইবাটাও ঘটনা তেওঁলোকে কথা কৈছে আৰু এই ঘটনা আলম লৈ ইয়াতে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। দালাল চক্ৰ চলি আছে, ইয়াৰ বিৰুদ্ধে আপোনালোকে কি আজিৰে পৰা কাৰ্যকৰী কৰা হয়? বঙাইগাঁও জিলাখনত খিলঞ্জীয়া মানুহৰ ভূমি ক্ৰয় বিক্ৰয় কৰিব খিলঞ্জীয়া মানুহে কৰিব পাৰিব, আৰু যিসকল দালালে খিলঞ্জীয়া মানুহৰ যদি কোনোবাই অনা খিলঞ্জীয়াক বিক্ৰী কৰে, এই দালালবিলাকৰ ঘৰত গৈ বিতা হ'ব। ৰেজিষ্টাৰ অফিচ ৰেজিষ্টাৰ অফিচত আমি অনুৰোধ জনাইছোঁ, জিলা প্ৰশাসনক অনুৰোধ জনাইছোঁ, মাৰোৱাৰী বিহাৰী বেংগলী মানুহক যদি আমাৰ মাটি ৰেজিষ্টাৰ নিদিয়ে, নহ'লে কিন্তু আমি আইন হাতত তুলিবলৈ বাধ্য হ'ম। আৰু যিকেইটা দালাল, এই দালালকেইটাক আমি সকীয়াই দিছোঁ, আপোনালোকক আমি চিনি পাওঁ, ঘৰে ঘৰে গৈ পিটিম অসমীয়া মানুহৰ মাটি বিক্ৰী নকৰিব। আজিৰে পৰা যদি অসমীয়া মানুহৰ বিক্ৰী মাটি কোনোবা অনা অসমীয়াই ক্ৰয় কৰে, আমি সংগঠনবিলাকে গৈ দখল কৰি সেই মাটি ভূমিহীনক দান কৰিম। ধন্যবাদ। এইদৰে আচলতে ইয়াতে বঙাইগাঁৱত দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু দাবী উত্থাপন কৰিছে যে অখিলঞ্জীয়াৰ যি তেওঁলোকৰ প্ৰভুত্ব বা যি দপদপনি সেয়া কমিব লাগে আৰু খিলঞ্জীয়াৰ যি অধিকাৰ সেয়া আচলতে বৰ্তি থাকিব লাগে। তাৰ প্ৰতিবাদ জনাই আজি ৰাজপথত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হয় বিভিন্ন দল সংগঠনে।
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।